আৰু চাওক আপোনালোকে ইয়াৰ আৰু ভিতৰত আহি গ'লোঁ আমি চিৰিয়াখানাৰ। আৰু এনেকুৱা ৰাস্তা আছে পাহাৰ উঠিবলৈ, এনেকুৱা ৰাস্তা পাব। আৰু এইফালে এনেকুৱা চাওক বিভিন্ন ধৰণৰ জংলী প্ৰাণীবোৰ আছে ইয়াত। এয়া পাহাৰ আছে, ওপৰফালে যাব পাৰি ইয়াত। আৰু এইফালে চাওক, মই বাঘ বিচাৰি পোৱা নাই, পোৱা কোন জেগাত থৈছে বাঘ আপোনালোকক দেখাম বুলি ভাবিছোঁ। বাঘবোৰ দেখি নাই পোৱা, এইবোৰ চাওক কিবা কিবি হয় আৰু। কি হয় এইটো আপোনালোকে কমেণ্ট কৰি জনাবচোন। পইণ্ট লৈ গৈ আছোঁ, এয়া চাওক ভালুক সিংহ বাঘ চো ইধাৰ মে হে। চলো ভাই, তমাম হাজাৰ কো মুজে ৰখতৰ নজৰ ৰখতে হুৱে দেৰ না কৰে ওর ডাইৰেক্ট মেইন পইণ্ট কো দেখতে হুৱে, টাইগাৰ ওর ভালুক কো দেখতে হুৱে, লাইন কো দেখতে হুৱে।
গাইজ আপোনালোকক কাজিৰঙা কৈছোঁ চিৰিয়াখানাত গুৱাহাটীত বহুত বস্তু দেখালোঁ। চ' আপোনালোকে এটা বস্তু কৰি দিয়ক, লাইক কৰি দিয়ক আৰু প্লিজ ছাপোৰ্ট কৰি দিব। আপোনালোকৰ কাৰণে বহুত বস্তু আৰু দেখুৱালোঁ। চ' সিমানে কয় মোৰ ভিডিঅ'টো শেষ কৰিছোঁ আৰু ভিডিঅ'টো চালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব প্লিজ কৰি দিব। ছাপোৰ্ট মি গাইজ। চ' ভিডিঅ'টো ইমানে কয় সামৰণি মাৰিছোঁ। জয় হো হুৰে পিপ পিপ, লেটছ গ'